এটা বিগ ব্রেকিং নিউজ ভারত বাংলাদেশ সীমান্তত বিএসএফৰ গুলিত নিহত হৈছে এটা গৰু সৰবৰাকাৰী আৰু এই গৰু সৰবৰাকাৰীটো বাংলাদেশৰ বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এই বিগ ব্রেকিং নিউজ চলাইছো টাইম এটা দৰ্শকক বিএসএফৰ গুলিত নিহত হৈছে গৰু সৰবৰাকাৰী বাংলাদেশৰ গৰু সৰবৰাকাৰী নিহত হৈছে বিএসএফৰ গুলিত পুৱতি নিশা কাইতিয়া তাৰ ওপৰেদি গৰু পাৰ কৰিবলৈ লওঁতে বিএসএফৰ গুলিত নিহত হৈছে নিহত গৰু সৰবৰাকাৰীটো ফৰিদুল ইছলাম বুলি জানিব পৰা গৈছে মানকাছৰৰ ভাৰত বাংলাদেশ সীমান্তত সংঘটিত হৈছে এই ঘটনা নিহত ফৰিদুল ইছলামৰ ঘৰ বাংলাদেশৰ কুৰিগ্ৰাম জিলাৰ ৰুৱামাৰী থানাৰ অন্তৰ্গত হৰিণধৰা গাঁৱত বুলি জানিব পৰা গৈছে ঘটনাস্থলীত উপস্থিত হয় দক্ষিণ শালমৰা মানকাছৰ জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক চক্ৰৰঞ্জন শইকীয়া আৰু বিএছএফৰ উচ্চ পৰ্যায়ৰ বিষয়া এই মুহূৰ্তত আছো এই খবৰ টাইমেটৰ দৰ্শকসকলক ভাৰত বাংলাদেশ সীমান্তত কাইতিয়া তাঁৰৰ ওপৰেদি গৰু পাৰ কৰিবলৈ লওঁতে সংঘটিত হৈছে এই ঘটনা বিএছএফৰ গুলি নিহত হৈছে বাংলাদেশৰ এটা গৰু সৰবৰাকাৰী মানকাছৰৰ ভাৰত বাংলাদেশ সীমান্ত সংঘটিত হৈছে এই ঘটনা বিএছএফৰ গুলি নিহত হৈছে বাংলাদেশৰ গৰু সৰবৰাকাৰী ফৰিদুল ইছলাম এই ঘটনার পিছতে উপস্থিত হয়েছে সত্যরঞ্জন শইকীয়া আর বিএসএফর উচ্চ পর্যায়ের বিষয়া নিহত ফরিদুল ইসলামের মৃতদেহ লৈ যোৱা হয় কুকুরমারা গজারিকান্দি খণ্ড প্রাথমিক চিকিৎসালয়লৈ পুৱতি নিশা সংঘটিত হয়েছে এই ঘটনা কাইতিয়া তারার উপরেদি বাহর সহায়ত গরু সরবরাহ করার চেষ্টা চলাইছিল বাংলাদেশৰ গৰু সৰবৰাকাৰী ফৰিদুল আৰু তেনে সময়তে কৰ্তব্যত থকা বিএছএফৰ জোৱানে ফৰিদুলক লক্ষ্য কৰি গুলীচালনা কৰে আৰু বিএছএফৰ গুলীত নিহত হৈছে বাংলাদেশৰ গৰু সৰবৰাকাৰী ফৰিদুল আৰু আজি পুৱতি নিশা সংঘটিত হৈছে এই ঘটনা গৰু সৰবৰাকাৰীটো বাংলাদেশৰ ফৰিদুল ইছলাম বুলি চিনাক্ত কৰা হৈছে বাংলাদেশৰ কুৰিগ্ৰাম জিলাৰ ৰুৱামাৰী হৰিণধৰা গাঁও ফৰিদুল ইছলামৰ ঘৰ বুলি জানিব পৰা গৈছে নিহত ফৰিদুল ইছলামৰ মৃতদেহ লৈ যোৱা হৈছে কুকুৰমাৰা গজাৰীকান্দি খণ্ড প্ৰাথমিক চিকিৎসালয়লৈ আৰু আজি পুৱতি নিশা পহৰাদাৰী বিএছএফৰ গুলীত নিহত হৈছে বাংলাদেশৰ গৰু সৰবৰাকাৰী ফৰিদুল ইছলাম এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ বাতৰি জনাই আছো টাইম এইটৰ দৰ্শকসকলক বিএছএফৰ গুলীত আজি পুৱতি নিশা নিহত হৈছে এটা গৰু সৰবৰাকাৰী আৰু গৰু সৰবৰাকাৰীটো বাংলাদেশৰ বুলি জানিব পৰা গৈছে বাংলাদেশৰ এই গৰু সৰবৰাকাৰীটোৰ নাম হৈছে ফৰিদুল ইছলাম মানকাছৰৰ ভাৰত বাংলাদেশ সীমান্ত কাইতিয়া তাঁৰত ওপৰেদি গৰু পাৰ কৰি থকা অৱস্থাতেই প্ৰত্যক্ষ কৰে বিএছএফৰ জোৱানে আৰু ফৰিদুলক লক্ষ্য কৰি গুলীচালনা কৰে বিএছএফে আৰু বিএছএফৰ গুলি মৃত্যুক সাৱটি লৈছে বাংলাদেশৰ গৰু সৰবৰাকাৰী ফৰিদুল ইছলামে